বলে তেয়া বটা পাতিলে দে মন একদম গেলা বেঙেনা লাগি গল চালা নেই বই নি আজি দিনটো ভিতরতো একো কইবলে নাই বাহিরে ওলাব নাই গেলা বোকা সুতত ওই লড়া কি কইস দেখা নাই ইমান গেলা বট সকল বৰষুণ বৰষুণ কিন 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 কে ৰদ দিব বৰষুণ দিব ৰদ দিব বৰষুণ দিব ভিতৰতে সোমাই সোমাই এমনি লাগিছে হয় নে কিতাপখন উলিয়া অকণমান নপঢ়কে কেলে সকল যে বাহিৰলে যোৱা ধান্দাত আছ ইনে মেথাটো বেয়া হৈ আছে আকৌ পঢ়া কথা উলিয়াব অঁ ইনে থকাতকে পঢ়ি থাকগে আকৌ নপঢ়ো আইঅ কল দিলা ঘৈনি একবাৰ বেয়া বৰষুণ দিছে অ সোনকালে সোমোৱাহে কথা দিলে নাকে মুখে ভাঙে বুলি ভয় ফাটুকে মেল খাই যায় এই বৰশীকে বাওঁগে নি গোটেই খালে ডোঙে পানী হৈ গ'ল বুলি কৈছে সেই ডাৱৰীয়া বতৰ এনে শুই থকাতকে লেপ লৈ শুনে বৰশী বাওঁগে শুনে বৰশী বাওঁগে শুলেতো একোডাল নাপাওঁ এই বৰশীকে বাওঁগে ভেবেল কাইটিকো লগ ধৰোঁগে বৰশী বোৱাগে ভাল অ ভেবেল ভেবেল অ ক'ত আছা এফালে চোৱা ৰব গৈছো কোন আহিছে গোটেইখন পানী খালে ডোঙে পুখুৰী নদী তুমি ওলোৱাচোন মোৰ লগত যাম নহয় হে তাতে আছিলে পালি নাই চাইছো ৰবা নব ভাত বনাই আছে নি বনাক বনাক ভাতটো বনাই থাক গৰম গৰম আমি মাছ ধৰি আনোগে বৰশী বাই পুঠি মাছ খলিহনা একদম গৰম তেলত ফ্ৰাই কৰি মাৰি দিম ঠাণ্ডা বতৰ বৰশী বাবলৈ যা তহঁতি অ ককা ডাৱৰীয়া বতৰ আৰুনো কি কৰিব পানী হৈছে বোলো বৰশী বাবলৈকে যাওঁ ঐ যা যা বাগে আগতে আমি বাইছিলো নহয় বৰষুণ দিওঁতে কলগছৰ গুৰিটো খান্দি এই থেপা কেঁচু লৈ লওঁ মুঠি মুঠি কেঁচু থেপা থেপা এনেকুৱা মাছ ধৰিলো অ কেঁচু দি দি ঘৰত আনি মাছবোৰ খালেও গোটেই কেঁচু খোৱা নিচিনাই লাগে আইঅ বৰষুণৰ বতৰত মইনা উঠে মটৰত ভেবেল ভালকে দে বেলেগ পিছল ৰাস্তাটো দম দেখিছনে ঐ হেতি বৰশী বাবলৈ গৈছে আমিও যাব পাৰোচোন ঐ বটুৱা বটুৱা কি কৰিছ শুইছো আকৌ পক ভূতা দি একে বাক ঢকাই উঠিবি নে কি হল তুমিহে শুবলৈ কৈছিলা পক ভূতা দি গেলা ডাৱৰীয়া তোৰ লগৰ এটাই বৰশীলৈ মাছ ধৰিবলৈ গৈছে দুমে দুমে মাছ আনি ভাত খাব তই চয়াবিনৰ সৈতে ভাত খাই থাকিবি হে আমিও যাওঁ ওলা বৰশী লওলা আলা ৰবা বৰশীটো বিচাৰোগে ভেবেল সেইডোখৰলৈ আহা এইডোখৰ তাগৰা জেগা সেইডোখৰ আকৌ সেইডোখৰ মানে একদম মাছৰ ঘাটি মই তোমাক ক'লো সেইডোখৰত আগতে আমিও খুব ধৰিলো দে মাছ পানী বাঢ়িলে আৰু আহোঁৱে খালি এটাই প্ৰব্লেম এইটো ভুল যে মানুহবোৰে ওপৰত উঠি উঠি এনেকুৱা হাগে অ থোপা থোপাকে নেকা নেকে পানীতে ঢেপেক ঢেপেক হাগে তো এতিয়া চৰকাৰী লেটিন হলতহে নহ'লে আগতে ধমেচিতা কৰি দিয়ক সেই পুলটোৰ ওপৰত বহিব নোৱাৰি গোটেই নোৱা নোৱা গু মানুহবোৰে ওপৰত উঠি উঠি এনেকুৱা হাগে
সঁচাকে হে এতিয়া গু নাই আৰু শুকাই গ'ল হা মই কোন দেখাত বাও তই এডোখত বা ঐ এটা সেইফালে বাওক তই এইফালে বা অঁ অপজিট চাইডে নহ'লে কেনেবাকে বৰশী নাকত লাগিবলৈ হ'লে নাক ফালি পঠিয়াব ল'ৰা মাত আকৌ এনেকে কৰিলেহে মাছ আহিব নহ'লে ক'ত মাছ আহিব মোৰ আকৌ ষ্টাইল বেলেগ মই এনেকেহে মাতো বটুৱা বেলেগ পিছলৈ লাহে লাহে আহিবি কেনেবাকে পৰিবলৈ হলে তাতে মুখে যাব আস্তে আস্তে লাহে লাহে ৰাইনো মস্তি ঐ বটুৱা পৰিলো ঐ দবা পিটা দিলেহে এৰিব ইমান দেৰি যে মাছ অহা নাই কেতিয়া আহিব ন ভেবেলা তুমি এইটো বৰ উজু বুলি ভাবিছা নেকি একদম এই পেলোৱা মাতকে আহি যাব সেইটো ধৈৰ্য লাগিব ধৈৰ্য অথনিপা ধৈৰ্য ধৰিয়ে আছোচোন অহ ধমেশ দা শুনিছা নাই সেয়া ধৈৰ্য ইয়াক ঠুকুচা মাৰি মাৰিয়ে পেলাওঁ নে আগতে আমি বৰশী পাবলৈ আহোঁতে ৰৈ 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 ভৰি থদুৱা লাগি ঠঙা দি যাওঁ পাছত ঘৰ মানুহে নিবলৈ আহোঁতে মূৰ্তি নিচিনাকেহে নিয়ে কৃষ্ণ সেইটোকে ধৈৰ্য বুলি কয় সি ইয়াত 10 মিনিটমান হৈছে বহিছেহে সি তাৰ ধৈৰ্য একদম খতম হলে এনেকুৱা ঠাণ্ডা লাগিছে অ যাওঁ বিয়ৈ ঘট কলহম্মা লাগিলাচ খাই আহোগে তেতিয়াহে দেহাটো গৰম হব আইঅ গদাধ সিংহ ঘৈণীয়ে কি হলো আজি বিয়ৈ ঘট ইমান ভিৰ যে অ তাকি তাকি নাকৰ ৰিফাইন তেলৰ চাকি সোনকালে কৰক ঠাণ্ডা লাগিছে নহয় অ জলদি দিয়ক ডিউটি আছে অ দোকান খুলি থৈ আহিছো গৰুৱে বস্তু খাব সোনকালে দিয়ক অ অকণমান চাইড দিবচোন চাইড প্লিজ অ বিয়ৈ বাহিৰত কি হল ইমান ভিজে লোন লৈছিলে নি অ লোন নহয় অ বিয়ৈ মাল নিবলৈ আহিছে ঠাণ্ডা বতৰ কলহ মাল পুৰা চেলিং দি দিছো মাল নিবলে আহিছে মই বোলো আকৌ এদম কি হল মইও মাল খাবলে আহিছিলো দিয়কচোন এপেক মাৰি দিওঁ ইমান সৰু ছাতি লৈ আহিলে যে ডাঙৰ ছাতি যিটো মই কলো আপোনাৰ চুইচ পিটিকি দিলে নাক বেণ্ডা উফুৱাই পঠিয়াব সেইকাৰণে ভেবেলাটো লৈ আহিছো সি মাছ ধৰিবলৈ গল বৰশী বাই আহি গল প্ৰেগনেণ্ট পুঠি আমি প্ৰেগনেণ্ট পুঠি বুলিহে কওঁ বৰ ভাল লাগে খাই নুদুকা নুদুকা বাল্টিংটো দিয়ক আপুনি এজনী ধৰিলে মইহে এজনীও ধৰিব পৰা নাই তুমি মোৰ লিখাকে মাতিব লাগিব আকৌ এনেকে জানো পাই মই যে শুনাই নাই তই শলাগ নালোৱা আকৌ সেইকাৰণে নাহা মই গম পাইছো নহয় সেইবাৰ তই শলাগ লৈ যাবি দেই এনেকে এনেকে কৈ যাবি এজনী কাম নাই বৰ বাবুল গাম লাগে খাবলে মই চাবা কেনেকুৱা হেষ্টি টেষ্টি এজনী ধৰিম বাহিৰলৈ
দানি চলে দে পিয়ার সোড়িয়ে দানি চলে দে পিয়ার ও এটু ভয়ট কিহে কিলকিলাইছে মাস মাস ইয়ো বয় লাগু এবু মাস নহয় জুক লাগিলে হ্যাঁ জুক রবা রবা ওই পেটুয়া জুক লাগিলে ও খুনকালে এওয়া এওয়া নহলে জুকে ভয় সিঙি পেলাব খায় হ্যাঁ নিসিঙে রবা তাক বখি মাই দে মুঠতে এওয়া আহি গল আহি গল কি আহিলে ও এজনী জমস পুঠি কৃষ্ণ এবু কোট পাইছা ও তুমি মাছৰ নাম কেলে দেখা নাই এজনী ডাবল পুঠি সেখানে নামটো জমস পুঠি ভেদেল তুমি আৰু পোৱাই নাই নে নাই এডোখৰ নাহে আৰু জেগাডোখৰ চেঞ্জ কৰিব হ'ল বেলেগলৈ যাওঁ ব'লক এই মই এডোখৰতে ধৰি আছো ধুমাধুম তুমি ধৰিব নাপাওঁ বুলি কোৱা নকওঁ কি এইটো ওই কি হল ও পাপা এটো সামগ্রী কমলে লগা লাগিলে ওয়ে দিয়া এটো সিট ওই খামুখে র নিসেইবি মো মুখত সোমালে ওই এটো খামুখে তবা ইমান সেইব লাগে না হসা কে ভেবেল মই নে কোনা তোমা পিটু মাছ পিট বুলি একদম আমি হাই ভয় দেখ কিলো দুই কিলো জুক লৈ মাছ ধৰি থাকো তাই সাধান খামুখটো বগাটা জিদু সিয়ৰো বই বই লুকেন বেপাই আহিলে লুকেন বেপা মাছ কিনি খাম ইয়াৰ পৰা নাখাওঁ বই হে ভেপাই ভেবেল হঁতে কত ধৰিছে চাওঁগে বৈচোন বৈ তহঁতি ইমান মাছ পাইছ নে বৰশীত ফেবিকুইক দি আনিছ নি ফেবিকুইক নাই দিয়া আৰু আপোনালোক ইয়ালৈ কেতিয়া আহিলে তহঁতৰ পকৈ পকৈ আহিলো অথনিয়ে কত ধৰি আছিলে অথনি পা না দেখা যে কিমান পালে ওই কিমান মানে অথনিবা তিতি তিতি পক ভেভেয়া দি গল এটাও মাছ নাপালো জোকে লাগিলে খব মান দুই কিলো মান জোকে লাগিলে আমারও ইয়া একে বহুত দেই মুয়ে মুয়ে পাইছো আৰু এটা দুটা মই আজি ভাগ্য বেয়া আহিছিলো হে আহোঁতে বাটোতে বোকাতে দুলি খাই পৰিলো পক কচকা খাই এনেকুৱা বিষালেও পক দুটা বা বৰশীয়ে নাকটো ফালিলে কি হল ভেবেল তই হাঁহি দেখাবলৈ আহিছ হে বৰশী মাৰি চকুকুটি উলিয়াই পেলাম বাহিৰলে লৰা আমিও যাবগে লাগিছিলে নেকি এনেকে কিনকিনীয়া বৰষুণত তিতি থাকিলে আকৌ জ্বৰ উঠিব গা বেয়া হব ঠাণ্ডা লাগিছে আৰু আপোনালোকৰ ফালে বৰষুণ দিছে নাই কব আমাৰ ফালে ৰ'দ দি আছে এতিয়া বৰষুণ দিছিলে এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো বাই বাই চাই ভাল পালে লাইক কৰিব